বজালিৰ সৰু বেটাৰ উত্তপ্ত পৰিস্থিতি। সৰু বেটা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসক কৰ্তব্যত নথকাক লৈ উত্তপ্ত পৰিস্থিতি। চিকিৎসালয়খনলৈ ওলাই আহিল এখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। সৰু পেটা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসক উপস্থিত নথকাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ছাত্ৰ ছাত্ৰীয়ে। জানিব পৰা মতে সৰু পেটা BHB মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীক কুকুৰে কামোৰাত সৰু পেটা ক্ষুদ্ৰ প্ৰাথমিক চিকিৎসালয়লৈ আনিছিল, কিন্তু চিকিৎসালয়খনত নাছিল এজনো চিকিৎসক। ইয়াৰ পিছতে সৰু পেটা BHB মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় ৰাইজে চিকিৎসালয়খনত ঔষধকে আদি কৰি পৰ্যাপ্ত সুবিধা নথকাক লৈ প্ৰতিবাদী কাৰ্যসূচী হাতত লয়। ঘটনাটোক লৈ ক্ষোভ প্ৰকাশ ছাত্ৰ সমাজৰ লগতে বৃহত্তৰ সৰু পেটা অঞ্চলৰ ৰাইজৰ। ইপিনে চিকিৎসালয়খনত উপস্থিত হৈ ঘটনাটো পৰ্যবেক্ষণ কৰে সৰু পেটা ৰাজহ চক্ৰৰ চক্ৰ বিষয়া মদিৰা বেগমে। কথাটো হ'ল মানে যেতিয়া মানে ছোৱালীজনীক কুকুৰে কামৰলাক, তাৰপিছত মানে আমি লৈ আহিলোঁ ইয়াত, আৰু তিনিজনমান তাইৰ লগত ছোৱালী আছিলে। তাৰপিছত তেতিয়া 8:35-40 হৈছিলে। তাৰপিছত এতিয়া আমি ইয়াত আহি দেখা পালোঁ কোনো ডক্টৰ নাই, এক নম্বৰ কথা। দুই নম্বৰ কথা, যিখিনি দুই একজন মানুহ আছিল কিবা ভেকচিনৰ তাহোন লৈ যায় মানে এই কিবা ডাব্বাবিলাক, সিহঁতে আছিল মানে আমাক কৈ আছে যে বৰপেটা নহ'লে ভৱানীপুৰত লৈ যাওঁ আহক, তেতিয়া আমাৰ ইয়াত নাই। আমি প্ৰশ্ন কৰিলোঁ যে কিয় আমাৰ ইয়াত নাথাকে, হে আমাক কমপ্লেইন কৰি কি হ'ব, ইয়াত এনেকুৱাই মানে ঘটনা, এনেহেন টাইপৰ কথাবিলাক হ'ল। মানে কি আমাৰ কোৱাটাৰ আছে, আগতে এনেকুৱা নাছিল, আজিৰ পৰা আমি ইয়াৰে ওচৰৰে বাসিন্দা হয়, ইয়াত ডক্টৰ থকা আছিল, এতিয়া ডক্টৰে নাথাকে। এখন যদি মানে হস্পিটেলত যদি ৰাতিও ডক্টৰ নাথাকে, কোৱাটাৰ আছে, কোৱাটাৰ পৰি আছে, ডক্টৰ নাথাকে, এতিয়া মানুহবিলাকৰ যদি বেমাৰ হয়, আমাৰ কিমান পিছপৰা অঞ্চলৰ আমি মানে কি মানুহবিলাক বাস কৰোঁ, আমাৰ বহুত অসুবিধা হৈছে। সেইকাৰণে আমি দাবী জনাইছোঁ অতি শীঘ্ৰে আমাৰ প্ৰাথমিক মানে যোনখন কমিটি আছে, আমাৰ যোনখন বৰ্ড আছে বা আমাৰ মেডিকেলৰ যি কমিটি আছে, মাতি আনি সমূহীয়াভাৱে আলোচনা কৰক। ইয়াত ডক্টৰ থাকিব লাগিব, এক নম্বৰ কথা। দুই নম্বৰ কথা, ঔষধ থাকিব লাগিব, পৰ্যাপ্ত পৰিমাণে ঔষধ লাগিব, ভেকচিন লাগিব। আমি বহুত পিছপৰা অঞ্চলৰ হয়, গতিকে আমাক সকলো বস্তু লাগিব। আৰু আমি আজি ছোৱালীজনীৰ হোৱাৰ কাৰণে যি এইটো কৰিছোঁ নহয়, ইয়াৰ আগতে বহুত এনেকুৱা হৈ গৈছে, কিন্তু তাৰমানে কৰিলেও কথাবিলাক নুশুনে, কৰ্তৃপক্ষ কথাবিলাক নুশুনে। গতিকে আজি আমি ভালকৈ আমি দাবী জনাইছোঁ, আমি ইয়াৰ পিছত আমি নহ'লে আমি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম, আৰু ব্যৱহাৰটো একদম ভাল নহয়, বহুত বেয়া। আৰু আচলতে এই ব্যৱহাৰ আমাৰ আচলতে ডক্টৰ এজন আমি সন্মান কৰোঁ বহুত, ভগৱান আজিয়ে আপোনালোকে চাব পাৰে, ইয়াত মাত্ৰ একজন ডক্টৰ আছে, একজন ডক্টৰ আছে। কিমান পিছপৰা অঞ্চলৰ মানে আমাৰ এলেকাৰ ইখন এখন মানে চিকিৎসালয় আছে, যদি অতি শীঘ্ৰে ব্যৱস্থা নলয় আমি এতিয়া আমাৰ আন্দোলন হ'ব বা আন্দোলন কৰিও কি হ'ব, কিন্তু আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ, এই এই আমাৰ যিটো সমস্যা আছে অতি শীঘ্ৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমাক সমাধান কৰি দিয়ক। আৰু যিকোনো পৰিস্থিতিতে ৰোগী এজন আহিলে আমাৰ ইয়াত আমি ভৱানীপুৰ যিখন মেডিকেল আছে তালৈ ৰেকমেণ্ডেড কৰা হয়, নাইবা বৰপেটা মেডিকেললৈ ৰেকমেণ্ডেড কৰা হয়। যদি ইয়াত একো ব্যৱস্থা নাই তেনেহ'লে এইখন ইয়াত থাকে একো আমাৰ লাভৱান হোৱা নাই, মেডিকেলখন ইয়াত থাকে, ভাল ডক্টৰ এজন নাই, ইয়াত কিমানজন কৰ্মচাৰী আছে, ইয়াত কিমানজন ডক্টৰ আছে, কিমান টকা আমাৰ অসম চৰকাৰৰ পৰা প্ৰতিমাহে দি আছে, এইবিলাক কথা আলোচনা কৰি আমাক এটা সুস্থ মানে এটা মানে সৃষ্টি কৰি দিয়ক, আমাৰ যাতে ৰোগী আহিলে ইয়াত ভাল হয় বা আমাৰ শুশ্ৰূষাখিনি ভাল হয়। কিমান কি ধুনীয়া ধুনীয়া হস্পিটেল আছে আমাৰ, কি ধুনীয়া পিছপৰা অঞ্চলৰ হস্পিটেল আমাৰ, যিখিনি ঠাই আছে কি ধুনীয়া ঠাই, ইয়াত বহুত কৰিব লগা আছে, ভালকৈ কৰক, সেইটো আমি বিচাৰোঁ। ছোৱালীজনীৰ নিচিনা যে বেলেগ ছোৱালী আৰু কোনো নহওক, সেইখিনি আমাৰ কামনা, আমাৰ তেনে মানিব লাগিব। হয়, মই ইনফৰ্মেশ্যন এটা পালোঁ যে ইয়াতে ওচৰতে আমাৰ স্কুল এখন আছে, সৰুপেটা হাই স্কুল, তাৰে BHB মহাবিদ্যালয়ৰ ষ্টুডেণ্ট এগৰাকী কুকুৰে কামুৰিছে। তেওঁলোকে ইয়াতে লৈ আহোঁতে, PHCত লৈ আহোঁতে কাকো পোৱা নাই, কোনো ডক্টৰ পোৱা নাই বুলি মোক কোৱা হৈছে। মই আহি দেখিলোঁ মানে ডাক্টৰ এজন পাইছোঁ, তেওঁ দেৰিকৈ আহিছে, এট দেট টাইম তেওঁ নাছিলে। চ' মই ইনচাৰ্জক ফোন কৰি গম পালোঁ তেওঁ ছুটীত আছে বুলি কৈছে, আৰু এওঁ মানে গুৱাহাটীৰ পৰা আহিছে বোলে, তো চকা পামচাৰ হৈছিলে নে কিবা হৈছিলে। মই তেওঁলোকক ক'লোঁ যে গুৱাহাটীলৈ গৈছে, যি গৈছে আমাৰ যিহেতু ইমাৰ্জেঞ্চি ছাৰ্ভিচ, এইটো কোনোবা এজন ডাক্টৰ মিলাই ইয়াতে ষ্টেণ্ড বাই থাকিবই লাগে 24 hours, কাৰণ বেমাৰ বা এক্সিডেণ্ট কাৰ কেতিয়া হয় কোনেও গম নাপায়। তো এইখিনি ছাৰ্ভিচ তেওঁলোকে দিবই লাগিব, আৰু সেইটোৰ বিষয়ে মই আমাৰ DC মেমো অৱগত, DC মেমকো জনোৱা হৈছে, মেমে মোক ফোন কৰিছিলে। তো মেমক এতিয়া মই গৈ জনাম কথাখিনি, জনাই মেমৰ লগত কথা পাতি হয়তোবা আমাৰ ফালৰ পৰা আমি এখন চৌকচ লেটাৰ দিম যে কিয় তেওঁলোকৰ ডক্টৰ নাছিলে হেৰি টাইমত, আৰু ইয়াতে কোৱাৰ্টাৰ থকাৰ পিছতো কিয় নাথাকে এজনো,
সো আর মেডিসিনের কথাও কে ভেকচিন তো নাই বলে কুকুরে কামড়ার ভেকচিন তো ইস্যু করা নাই বলে তো এইখানে গোটেখিনি মানে রিপ্লাইত সৌকজর রিপ্লাইত রিটার্ন দিব দিছো আমি উপর জনাম কথাখিনি কি সত্য সত্যতা সেইখানে প্রমাণ হব আর আগলে মানে এলার্ট করে দিছো যে আগলে এনেকা ধরনের ইনসিডেন্ট যাতে আমি নাপাও নহয় কোনোবা ডক্টর স্টাফ মানে ইয়াতে 24 আওয়ার সার্ভিস দিবই লাগবে। বজালির পৰা ৰমিজালীৰ ৰিপৰ্ট DA 365।